হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেল আছাম টেক ইনফ'লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি কথা পাতিম অসম মীন বিভাগত মুকলি হোৱা চাৰিটা জুনিয়ৰ এছিষ্টেণ্ট পষ্টৰ বিষয়ে, আৰু লগতে চাম এই পদকেইটাৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন কি কি লাগিব আৰু আমি কেনেকৈ এপ্লাই কৰিব পাৰিম। গতিকে চাই থাকিব এই ভিডিঅ'টো। সো ফ্ৰেণ্ডছ, অসম মীন বিভাগত মুকলি হোৱা এই পদসমূহত এপ্লাই কৰিবলৈ প্ৰথমতে যিকোনো এটা ব্ৰাউজাৰত খুলি ল'ব আছাম টেক ইনফ' ডট ইন। ৱেবছাইটটো খোলাৰ লগে লগে আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব আৰু গভৰ্ণমেণ্ট জব ছেকশ্যনত আপোনালোকে যিটো প্ৰথম পোষ্ট দেখা পাব, চাওক, অসম মীন বিভাগত পদ খালী আৰু লাষ্ট ডেটটো হৈছে 19 নৱেম্বৰ 2018। এই যিটো পোষ্ট দেখিছে ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ লগে লগে নতুন এটা পেজ খোল খাব আৰু এইটো পেজতে আপোনালোকে এই এডভাৰ্টাইজমেণ্টটো ৰিগাৰ্ডিং গোটেইখিনি ডিটেইলছ পাই যাব, ঠিক আছে। চ' পেজটো খোল খোৱাৰ লগে লগে স্ক্ৰল কৰিব আৰু ইয়াত মই তলত গোটেইখিনি ডিটেইলছ দি দিছোঁ, চাওক। যিটো পদৰ নাম হৈছে, সেই পদটোৰ নাম হৈছে জুনিয়ৰ এছিষ্টেণ্ট। টোটেল পদ খালী আছে চাৰিটা, এছ চিৰ বাবে এটা, অ' বি চিৰ বাবে দুটা আৰু এছ টি পি কেণ্ডিডেটৰ বাবে আছে এটা পদ খালী। আৰু এই পদকেইটাৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেশ্যন, যিকোনো ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা। আৰু লগতে কেণ্ডিডেটজনৰ থাকিব লাগিব 6 মাহৰ কম্পিউটাৰ ডিপ্ল'মা বা চাৰ্টিফিকেট যিকোনো ৰিকগনাইজ ইনষ্টিটিউটৰ পৰা, অ'কে। আৰু যিটো চেলাৰী দিছে, চেলাৰীটো চাওক, আপোনালোকৰ 14,000-49,000 পাৰ মান্থ, প্লাছ গ্ৰেড পে আপোনালোকৰ 6,200 প্ৰতি মাহে। আৰু যিটো এজ বিচাৰিছে, এজটো চাওক, কেণ্ডিডেটজনৰ বয়স 18 বছৰৰ পৰা 44 বছৰৰ ভিতৰত হ'ব লাগিব 1 অক্টোবৰ 2018 অনুসৰি। আৰু আপাৰ এজ লিমিটৰ ক্ষেত্ৰত এছ টি, এছ চি, অ' বি চি, এম অ' বি চি, এক্স ছাৰ্ভিচমেন এজ পাৰ গভৰ্ণমেণ্ট ৰুলছ, অৰ্থাৎ এছ টি, এছ চি, অ' বি চি, এম অ' বি চি আৰু এক্স ছাৰ্ভিচমেন কেণ্ডিডেটৰ ক্ষেত্ৰত যিটো আপাৰ এজ লিমিট আছে সেইটো চৰকাৰী নিয়ম অনুযায়ী ধাৰ্য কৰা হৈছে, অ'কে। আৰু এপ্লিকেশ্যন ফিজটো চাওক, এপ্লিকেশ্যন ফিজ নীল, আপোনালোকে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ পে' কৰিব নালাগে। আৰু মোড অফ ছিলেকশ্যন, আপোনালোকৰ ছিলেকশ্যন প্ৰচিডিউৰটো কেনেকুৱা হ'ব, প্ৰথমতে আপোনালোকৰ এটা মাল্টিপুল চইচ টাইপৰ এক্সাম এটা হ'ব, ৰিটেন টেষ্ট হ'ব। তাৰপিছত আপোনালোকৰ সেইটো যদি কোৱালিফাই কৰে, ফেজ টুত আপোনালোকৰ এটা কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট হ'ব। তাৰপিছত আপোনালোকৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব, তাৰপিছত আপোনালোকৰ এপইণ্টমেণ্ট হৈ যাব। আৰু তাৰপিছত চাওক হাউ টু এপ্লাই, আপোনালোকে এই জবকেইটাত কেনেকৈ এপ্লাই কৰিব। বহুত চিম্পল হয়, আপোনালোকে অফলাইন মাধ্যমৰ জৰিয়তে এপ্লাই কৰিব লাগিব। প্ৰথমতে আপোনালোকে এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰিব লাগিব, তাত এটা ফটো আঠা লগাব লাগিব আৰু আনটো ফটো আপোনালোকে এনভেলপটোৰ ভিতৰত সোমাই দিব লাগিব। আৰু সেইখন ফিল আপ কৰি আপোনালোকে যি যি ডকুমেণ্টছ আছে, আপোনালোকৰ মাৰ্কশ্বিট, চাৰ্টিফিকেট, এই গোটেইসমূহ ডকুমেণ্টছৰে আপোনালোকে জেৰক্স কপি এপ্লিকেশ্যন ফৰ্মখনৰ লগত এটাচ কৰি দিব লাগিব, ঠিক আছে। তাৰপিছত আপোনালোকে চাওক, যিটো এটা ডাঙৰ এনভেলপ দিব আৰু সৰু এনভেলপ যিটো থাকিব তাত নিজৰ এড্ৰেছ লিখি তাত এটা 5 টকীয়া পোষ্টেল ষ্টাম্প লগাই আপোনালোকে ডাঙৰ এনভেলপটোৰ ভিতৰত এপ্লিকেশ্যন ফৰ্মৰ লগতে সোমোৱাই দিব লাগিব, অ'কে। আৰু কেণ্ডিডেটজনৰ নামটো এমপ্লয়মেণ্ট এক্সচেঞ্জত ৰেজিষ্টাৰ হোৱা হ'ব লাগিব। আৰু আপোনালোকে যিটো ডাঙৰ এনভেলপ দিব তাত বোল্ড লেটাৰত লিখি দিব ডাঙৰকৈ, এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ জুনিয়ৰ এছিষ্টেণ্ট বুলি। আৰু আপোনালোকে এই এপ্লিকেশ্যন ফৰ্মখন ছাবমিট কৰিব লাগিব এইটো এড্ৰেছত। ইয়াত চাওক এড্ৰেছটো দিয়া আছে, টু দ্য ডাইৰেক্টৰ অফ ফিচাৰিজ আছাম গুৱাহাটী মীন ভৱন, পিঅ' গোপীনাথ নগৰ, পিন 7-8-1-0-1-6। এই যিটো এড্ৰেছ আছে এইটো এড্ৰেছতে আপোনালোকে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন ছাবমিট কৰাব লাগিব লাষ্ট ডেটৰ আগত। আৰু যিটো লাষ্ট ডেট দিয়া আছে চাওক, লাষ্ট ডেটটো হৈছে 19 নৱেম্বৰ 2018। আৰু লাষ্ট ডেটৰ পিছত যদি আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন গৈ পায় তেতিয়াহ'লে সেইখন একচেপ্ট কৰা নহ'ব, ঠিক আছে। আৰু আপোনালোকে যদি অফিচিয়েল ন'টিফিকেশ্যনটো চাব বিচাৰে তেতিয়াহ'লে ইয়াত ক্লিক কৰিলে হ'ল, আপোনালোকে অফিচিয়েল ন'টিফিকেশ্যনটো পাই যাব। আৰু ষ্টেণ্ডাৰ্ড ফৰ্মখন যদি আপোনালোকে ডাউনলোড কৰিব বিচাৰে তেতিয়াহ'লে ইয়াত ক্লিক কৰিব, আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মখনো ইয়াৰ পৰা ডাউনলোড কৰিব পাৰিব, ঠিক আছে। সেইখন প্ৰিণ্ট আউট ল'লে হ'ল, তাৰপিছত আপোনালোকে সেইখন ফিল আপ কৰি এনভেলপত ভৰাই গোটেইখিনি লাগোতে ডকুমেণ্টছ দি আপোনালোকে এইখন ছাবমিট কৰিব পাৰে, ঠিক আছে। চ' ফ্ৰেণ্ডছ, এইটোৱে হৈছে অসম মীন বিভাগত মুকলি হোৱা চাৰিটা জুনিয়ৰ এছিষ্টেণ্ট পষ্টৰ এডভাৰটাইজমেণ্ট। মই যিমান পাৰো সহজত গোটেইখিনি বুজাবলৈ ট্ৰাই কৰিছোঁ। তাৰপিছতো যদি আপোনালোকৰ কিবা কনফিউজন আছে তেন্তে মোক কমেণ্টত জনাব। আৰু এই পষ্টটোৰ লিংক মই মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম, তাৰ পৰা আপোনালোকে ডাইৰেক্টলি পষ্টটো একচেছ কৰিব পাৰিব। আৰু ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পায় তেনে ভিডিঅ'টো লাইক কৰক, কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰক, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব। গতিকে আজিলৈ এইখিনিয়ে, ধন্যবাদ।